আমি অলরেডি এতিয়ালৈকে কি ডিসকাস কৰিছো, কম্পোনেন্ট সার্কিট বোর্ডত ইলেকট্রনিক কম্পোনেন্ট বিলাক কেনেকৈ আইডেন্টিফাই কৰা হয়, কেনেকৈ ইয়াত মিটার টেস্টিং কৰা হয়, যোনটো নেকি মই তোমালোকক ভায়া অনলাইন প্ৰেক্টিকেলি দেখাইছো তোমালোকক। নো ডাউট তোমালোকে বুজি পাইছা নিশ্চয়। কিবা ডাউট আছে নে এইবিলাকত টেস্টিঙত কাৰোবাৰ? যে নিজে বাৰু তোমালোকে কৰিব পাৰে বেলেগ কথা, বাট মই যোনখিনি দেখাইছো সেইখিনি বুজি পাইছা নাই কনচেপ্টটো? মই কেপাচিটাৰটো পালো অলপ, ৰেগুলেটৰ কেপাচিটাৰ এখিনি পালো। এতিয়া তোমালোকে ইয়াত নাপালো একো নাই বাৰু, যেতিয়া যেতিয়া ফিজিকেলি আহিবা তেতিয়া নিজে এবাৰ কৰি ট্ৰাই কৰি চাবা এইবিলাক বস্তু। এতিয়া নিজে কৰিব নোৱাৰিবা যিহেতুকে লগত নাই এইবিলাক পাৰ্টছ। তো মই যিখিনি তোমালোকক অনলাইনতে প্ৰেক্টিকেল দেখাইছো সেইখিনি খালি মনত ৰাখিবা বস্তুখিনি, আৰু যিখিনি নোট ডাউন কৰিব লাগে ইনষ্টেণ্টলি নোট ডাউন কৰি ল'বা। তো যিহেতুকে ৰিপেয়াৰিং কোৰ্চ হয় তো ভালেখিনি বস্তু অনলাইনত, কিছুমান বস্তু অনলাইন প্ৰায়বিলাক অনলাইনত দেখাব পৰা যায় ইচ্ছা কৰিলে। মানে কি হয়, মোৰে অলপ প্ৰব্লেম হয়, বেলেগ একো নাই, মোৰ এইবিলাক দেখাবৰ কাৰণে অলপ অসুবিধা হয়। মানে পূৰা এইবিলাক ৰেকৰ্ডিং চেকৰ্ডিং বা ধৰা কেমেৰাত লৈ পেলাই জুম কৰিব লাগে, এখন সময় লাগি যায়, নৰ্মেল ক্লাছত গ'লে বেছি সময় লাগি যায়। তো বাট ষ্টিল মই ট্ৰাই কৰিম যিমান পাৰোঁ। ইচ্ছা কৰিলে তোমাৰ কমপ্লিট কৰ্চটো আমি কৰিব পাৰোঁ অনলাইনতে, সেইটো কোনো ডাঙৰ কথা নহয়। খালি তোমালোকৰ প্ৰব্লেমটো কি হ'ব, তোমালোকে নিজে কৰিব নোৱাৰিবা, এক নম্বৰ কথা। বুজি পাই যাবা বাট নিজে কৰিব নোৱাৰিবা, মানে পাৰ্টছ নোপোৱা নিজে কৰিবলৈ। আৰু ছেকেণ্ডলি কি হ'ব, মোৰো অলপ প্ৰব্লেম হয় অনলাইনত কৰিলে, আচলতে ফিজিকেলি হ'লে মোৰো ভাল হয়, অনলাইনত কৰিলে গোটেই বস্তুখিনি এৰেঞ্জ কৰিব লাগে, এইবিলাক ঠিক কৰিব লাগে, সময় লাগি যায়। যেই নহওক, এতিয়া যেতিয়া ছিটুৱেশ্যনৰ কাৰণে এনেকৈ কৰিবলগা হৈ আছে। তো আমি তো কি কৈছোঁ যে আমি অনলাইনত এতিয়ালৈকে ডিছকাছ কৰিলোঁ কম্পনেণ্ট, ইলেক্ট্ৰনিক কম্পনেণ্ট লাইক কেপাচিটৰ, ইণ্ডাক্টৰ, ৰেজিষ্টৰ, ডায়ড, ট্ৰানজিষ্টৰ, আই চি, ফিউজ, এল ই ডি, অল দিছ কম্পনেণ্টছ। এপাৰ্ট ফ্ৰম দিছ দেৰ আৰ চ' মেনি আদাৰ কম্পনেণ্টছ যিবিলাক নেকি আমি আপকামিং আৰু আদাৰ কম্পনেণ্টটো আছে, যেতিয়া যোনটো যেতিয়া ৰিকুৱাৰ্ড হ'ব তেতিয়া আমি সেইটো ডিছকাছ কৰিম বাৰু আমি চাৰ্কিট বৰ্ডত চাম। বাট এইখিনি এইখিনি হৈছে কমন কম্পনেণ্ট ইন এইচ এণ্ড এভৰি ইলেক্ট্ৰনিক চাৰ্কিট বৰ্ড, ইউ উইল ফাইণ্ড দিছ কাইণ্ড অফ কম্পনেণ্টছ। অ'কে, চ' হয় যাৰ মোবাইল ফোনৰ চাৰ্কিট বৰ্ড হওক, লেপটপৰ হওক, চি চি টিভি হওক, প্ৰিণ্টাৰ হওক, মনিটৰ হওক, এছ এম পি এছ ডি চবতে পাবা তুমি এইবিলাক বস্তু। আৰু মই তোমালোকক লাষ্ট টাইম আৰু এটা বস্তু কৈছোঁ, কম্পনেণ্টবিলাকক কম্পনেণ্টবিলাক দুটা কেটাগৰীত থাকে, এটা হৈছে এছ এম ডি কেটাগৰী আৰু এটা হৈছে কি নন এছ এম ডি বা ট্ৰেডিশ্যনেল বা নৰ্মেল বুলি কোৱা হয়। তোমালোকক মই ডিফাৰেঞ্চটো বুজাই দিছিলোঁ, এছ এম ডি আৰু নন এছ এম ডিৰ মাজত ডিফাৰেঞ্চটো কি আছিলে, যে এছ এম ডি কম্পনেণ্টবিলাক চাইজত সৰু থাকিব আৰু চাৰ্কিট বৰ্ডত যেতিয়া এছ এম ডি কম্পনেণ্টবিলাক চল্জাৰ কৰা হয় তেতিয়া এক প্ৰকাৰৰ ওৱান ছাইডতে সেই কম্পনেণ্টবিলাক চাৰ্কিট বৰ্ডৰ ওৱান ছাইডতে পেষ্টিং কৰি দিয়া হয়। আৰু নন এছ এম ডি কম্পনেণ্টবিলাক যেতিয়া চাৰ্কিট বৰ্ডত, মই যেতিয়া তোমালোকে মই পিছত দেখাই দিম নেক্সট ক্লাছ, যেতিয়া মই অনলাইন ক্লাছ কৰিম তেতিয়া মই তোমালোকক দেখাইছোঁ নেকি, মই লাষ্ট টাইম তোমালোকক দেখাইছোঁ নহয় জানো দুটা টাইপৰ কম্পনেণ্ট। চাৰ্কিট ড্ৰ কৰা হয় কিয়া? नहीं नहीं ये ड्रॉ नहीं करना है, अभी जो मैं यहाँ पे तुम लोग को दिखा रहा हूँ वो कुछ ड्रॉ मत करना, समझने के लिए, कॉन्सेप्ट को समझाने के लिए मैं यहाँ पे दिखा रहा हूँ ये सब। ठीक है, ठीक है। तो मैं क्या बोल रहा था कि लास्ट टाइम मैंने जो तुम लोग को कॉम्पोनेंट दिखाया था वो उसमें एस एम डी वाला भी तुम लोग को मैंने दिखाया था। एस एम डी तो तुम लोग ऐसे ही दिख रहे हो पहला क्लास से जो मैं तुम लोग को सर्किट बोर्ड में दिखा रहा हूँ, और नॉन एस एम डी जो मैं सेपरेटली अलग से दिखाया था लास्ट टाइम, मैं दिखाई न जानो ट्रांजिस्टर तुम लोग ट्रांजिस्टर दिखाई, डायोड दिखाई, এনেকৈ কিছুমান কম্পনেণ্ট দেখাইছিলোঁ। আৰু ঠিক আছে, বাকীবিলাকো দেখাম বাৰু পিছত, অনলাইনতে মই দেখাই দিম এইবিলাক গোটেই। আচ্ছা যিয়ে নহওক, তো আজি বাৰু এইখিনি নহয়, আজি মই কোনো কম্পনেণ্ট তোমালোকক ফিজিকেলি দেখাব যোৱা নাই, আজি কম্পনেণ্টবিলাকৰ ফাংচনছটো কি, কামটো কি এক প্ৰকাৰৰ, সেই কামটো বুজাবৰ কাৰণে মই তোমালোকক আজি ক্লাছটো কৰি আছোঁ। দিছ দেট ইজ ভেৰি ইম্পৰ্টেণ্ট, কাৰণ সেইটো জনাৰ দৰকাৰ আমাৰ। খালি অকল কম্পনেণ্টটো টেষ্টিং কৰিলে নহয়, কম্পনেণ্টৰ ফাংচনটো বুজিব লাগিব, কাৰণ যেতিয়া তোমাৰ মোবাইল ফোনৰ বা যিকোনো চাৰ্কিট বৰ্ডৰ যেতিয়া কিবা প্ৰব্লেম আহিব, সেই প্ৰব্লেমটো কিহৰ কাৰণে হৈ আছে সেইটো জানিবলৈ হ'লে ইয়াৰ ফাংচনটো জনা দৰকাৰ, যে এই কম্পনেণ্টটো এইটো ফাংচন কৰে আৰু এই ফাংচনটো কাম কৰা নাই যাৰ কাৰণে এই প্ৰব্লেমটো ইয়াতে ক্ৰিয়েট হৈ আছে। গতিকে বেছিক ফাউণ্ডেশ্যনটো সদায় ষ্ট্ৰং হ'ব লাগিব, তেতিয়া গৈ তোমালোকে ৰিপেয়াৰিঙত এক্সপাৰ্ট হ'ব পাৰিবা। চ' এতিয়া প্ৰথমতে আমি বুজোঁ কেপাচিটৰৰ ফাংচন কি, কেপাচিটৰৰ কাম কি। মই একেবাৰে কিতাপৰ ভাষাত নহয়, টেকনিকেল লেংগুৱেজত মই ক'ব যোৱা নাই, একদম ইজি ভাষাত ক'ব গৈ আছোঁ যে কেপাচিটৰৰ কামটো হৈছে কি, ভল্টেজটো ফিল্টাৰ কৰা। ঠিক আছে, আৰু আমি ইয়াতে চোৱা যি আমি ইয়াতে যি ডিছকাছ কৰিম ৰিলেটেড টু ডিচি ভল্টেজ ডিছকাছ কৰিম, কাৰণ আমি ইয়াতে এচি ভল্টেজৰ লগত একো ডিল নকৰোঁ। আমাৰ যোনটো ৰিপেয়াৰিং হ'ব, যোনটো মোবাইল ফোনৰ চাৰ্কিট বৰ্ড বা লেপটপৰ চাৰ্কিট বৰ্ডেই হওক, যোনটো আমি ৰিপেয়াৰিঙৰ পাৰ্টত যাম, যেতিয়া আমি সেই চাৰ্কিট বৰ্ডত সদায় ডিচি ভল্টেজটোৱে আহিব আৰু ডিচি ভল্টেজতে আমি কাম কৰিব লাগিব, আৰু এচি ভল্টেজত আমাৰ ইয়াতে কাম নহয়। হ্যাঁ, এসি ভোল্টেজত কাম কে থাকবে, যে তুমি তোমার এডাপ্টারটুক রিপেয়ার করবে তাতে এসি ভোল্টেজের কাম আইব, বাট সেইটো চ্যাপ্টার আমি যোৱা নাই এতিয়ালৈকে। সার্কিট বোর্ডত ডিসি ভোল্টেজে আহে, ওকে, আর এই ডিসি ভোল্টেজটোই আমি অপারেট, ডিসি ভোল্টেজের উপরতে আমার কাম হব। গতিকে সার্কিট বোর্ডত থকা কম্পোনেন্ট যেবিলাক আছে, যেনে ক্যাপাসিটর যেবিলাক কম্পোনেন্ট মই এতিয়ালৈকে তোমালোক কলো, সেই কম্পোনেন্টখিনিও ডিসি ভোল্টেজতে অপারেট করব। গতিকে মই ইয়াতে তোমালোকক যোনটো ফাংচনটো ইহঁতৰ কম্পোনেন্টৰ যোনটো কাম হয় বা ফাংচন হয় এইটো ডিসি ভোল্টেজৰ লগত ৰিলেটেড কৰিবলৈহে মই বুজাই আছো, নট ৰিলেটেড টু এসি ভোল্টেজ। ঠিক আছে, তো ডিসি ভোল্টেজ মই তোমালোকক প্রথম ক্লাসতে কৈছিলোঁ
মনত পৰে নে তোমালোকৰ ডিচি ভল্টেজৰ চৰ্চ কি হয়? মনত পৰিছে কাৰোবাৰ? কোনোবাই ক'ব পাৰিবা ডিচি ভল্টেজৰ চৰ্চ কি হয়? কেন এনিবডি আনসার স্যার ব্যাটারি গুড ব্যাটারি ডিসি ব্যাটারি ইয়েস ইয়েস গুড আর এসি ভোল্টেজের সোর্স কি স্যার জেনারেটর জেনারেটর ওকে ফাইন দ্যাটস গুড সো এটো তোমালোক ক্লিয়ার হৈ আছে এতিয়া সুয়া আমি এই জন্ত সার্কিট লৈছো আর মই তোমালোক কৈছো সার্কিট বিলা খদা সার্কিটর সিম্বল কি সার্কিট কৈ আছো কম্পোনেন্টর সিম্বল বিলা খদা মনত রাখিবা লাস্ট টাইম মই তোমালোক সিম্বল ড্র কৰিছিল আই থিংক তোমালোক মনত পৰিছে কি জানি সিম্বল বিলাক তো এতে সোয়া এতে এই সিম্বলে আমি ইউজ করিম এতিয়া এতে কম্পোনেন্ট দেখোৱা না যায় তোমালোক সিম্বল মনত রাখিবা যেতিয়া আপকামিং ক্লাসত তেতিয়া মোবাইল ফোনৰ বা ল্যাপটপৰ আমি সার্কিট বিলাক স্টাডি করিম বা সেকশন বিলাক স্টাডি করিম বা কোনটো সেকশন বা পাওয়ার সেকশন চার্জিং সেকশন যি হোক মোটতে ঠিক আছে লাইট সেকশন এলইডি সেকশন এইবিলাক যি সেকশন বিলাক থাকে অডিও সেকশন এই সেকশন বিলাকে কেনেকে কাম করে সিহঁতৰ সার্কিট ড্র করিহে আমি স্টাডি করি আৰু সেই সার্কিটটোহে আমি বুঝিলেহে আমি তার রিপেয়ারিংটো কৰিব পাৰিম তো যে নহওক সার্কিট যেতিয়া ড্র করিম বা সার্কিট যেতিয়া স্টাডি করিম সার্কিটত আমি ইলেকট্রনিক কম্পোনেন্টর সিম্বল বিলাকে ইউজ করো তো ইয়াতে একটা সার্কিট বনায় থোৱা আছে অলরেডি তোমালোকে এইবিলাক একো ড্র করব নালাগে জাস্ট বুঝিব কারণে কনসেপ্টটো এইবিলাক এতে লিখা দরকার নাই কারণ এটো বস্তুটো তোমার ইয়াতে ডাইনামিক্যালি রান হবো এতিয়া তো ইয়াতে মই যোনটো সার্কিট বনায় থৈছো এইটো দিস ইজ এইটো এইটো সিম্বল হৈছে তোমালোকৰ এই যোনটো সিম্বল দেখা পাই আছে এইটো এইটো একচুয়ালি ব্যাটারির সিম্বল হয় মনত রাখবা দিস ইজ দ্য সিম্বল অফ ব্যাটারি ইয়ারে একটা লাইন অল্প ডাঙর দীঘল আছে একটা লাইন অল্প সরু আছে দিস ইজ দ্য সিম্বল অফ ব্যাটারি ঠিক আছে দিস ইজ দ্য সিম্বল অফ হোয়াট তোমালোকে কোৱাচোন এইটো কিহৰ সিম্বল লাস্ট টাইম মই দিছিলোঁ স্যার ক্যাপাসিটর গুড ক্যাপাসিটর এইটো কিহৰ সিম্বল হয় তো নেগেটিভ সাইডটুক এক প্রকারের তোমালকে নেগেটিভ সাইড এটু তুমি গ্রাউন্ড বলেও কব পারা যদি ইয়াক আমি সার্কিট বোর্ডত যদি করবাত কানেক্ট করু কত কানেক্ট করিম ব্যাটারির নেগেটিভ সাইডটুক আমি গ্রাউন্ডর লগত কানেক্ট করিম ঠিক আছে তো মই বিষয় সার্কিট বোর্ডত নেক্সট ক্লাস যে মনক সার্কিট বোর্ডত গ্রাউন্ড পয়েন্ট কোনটো হবিলা মই দেখাই দিম অনলাইনত দেখাই দিম সার্কিট বোর্ডত গ্রাউন্ড পয়েন্ট কোনবিলাক হয় কেনেকে ফাইন্ড আউট করিবা একেবারে ইজি বস্তুটো এটু মই নেক্সট ক্লাস দেখাই দিম এতে খালি যে সার্কিট বুঝা যাতে তো ব্যাটারির পজিটিভ ব্যাটারির নেগেটিভ পয়েন্টটো সদায় সার্কিট বোর্ডৰ গ্রাউন্ডৰ লগত লিংক থাকে বর্তমান ইয়াতে সার্কিট বোর্ড বুলি মানে একোটো তুমি বুজা নোপোৱা যে সার্কিটটো ড্র কৰা হৈছে ইয়াতে আৰু পজিটিভ সাইডটো কত গৈ আছে পজিটিভ সাইডটো গৈ আছে ক্যাপাসিটৰত গৈ আছে আৰু এই যোনটো ক্যাপাসিটৰ এইটো হৈছে তোমাৰ কি এইটো যেনেকে আমি লাস্ট টাইম পাইছিলোঁ ইয়াৰে তোমাৰ কি হয় এটা সাইড পজিটিভ এটা সাইড নেগেটিভ তোমালোকে মই লাষ্ট টাইম অলরেডি বুঝাইছো এইটো ক্যাপাসিটর এটা সাইড কি হয় সাপোজ ধৰি লোৱা যিহেতুকে এইটো ব্যাটারির পজিটিভ সাইড গতিকে এইফালৰ পৰা পজিটিভ ভল্টেজটো আহিছে আহি পেলাই ক্যাপাসিটরৰ পজিটিভ সাইডত এন্ট্রি হৈছে আৰু ক্যাপাসিটরৰ এইটো হৈছে নেগেটিভ সাইড আৰু নেগেটিভ সাইডৰ পৰা আমি আৰুটা তোমাৰ কানেকশ্যন গৈছে কত দিছ ইজ গোয়িং টু আপ টু হুয়ে ৰেজিষ্টাৰ আচ্ছা ৰেজিষ্টাৰ কিয় ইউজ কৰা হৈছে পিছত আহিম বাৰু আমাৰ এতিয়াৰ পইণ্টটো হৈছে সৰি এইটো মই বাই ডিফল্টত মই ড্র করে দিছো এতিয়ার পয়েন্ট হয়েছে আমি ক্যাপাসিটর বুঝব লাগে ক্যাপাসিটরের কামটো কি ক্যাপাসিটরের ফাংশনটো কি ইয়াতে রেজিস্টার ইউজ করা হয়ে আছে কিবা একটা কারণত পিছত বুঝিবা তো ব্যাটারি এন্ড ক্যাপাসিটর আচ্ছা এতিয়া ব্যাটারির পজিটিভ পয়েন্টের উপর যেতে আমার কি হবো অ্যাকচুয়ালি যেতিয়া সার্কিটটো যেতিয়া রান হবো এতালে সার্কিটটো রান হওয়া নাই এতে রান বাটনটো আছে যেতিয়া মই রান বাটনটো প্রেস করে দিম সার্কিটটো রান হবো রান হলে কি হবো ভোল্টেজ কারেন্ট ফ্লো হবো ঠিক আছে ইয়াতে বর্তমান কি এক্সিস্ট করে আছে ভোল্টেজ এক্সিস্ট করে আছে কিমান ভোল্টেজ হয় মই যেতিয়া ডাবল ক্লিক করো ইয়াতে ভোল্টেজটো শো করব মই যদি ডাবল ক্লিক করো এইটো ফাইভ ভোল্টেজের ব্যাটারি হয় ফাইভ ভোল্টর এইটো ডিসি ওয়েব ফর্ম জেনারেট করা মানে ডিসি ভোল্টেজের ফাইভ ভোল্টর ব্যাটারি হয় এইটো ওকে অ্যান্ড এইটো যোনটো ক্যাপাসিটর হয় এই ক্যাপাসিটর আর একটা কথা তোমাকে মনত রাখবা প্রত্যেকটো ক্যাপাসিটরের একটা ক্যাপাসিটেন্স ভ্যালু থাকে যেনেকে তোমার সাপোজ ধরে লওয়া যে মই কিহৰ লগত রিলেট করে বুঝাও তোমালোকক সে ফর এক্সাম্পল যেনেকে লাস্ট টাইম তোমালোকে মই শিকাইছিলোঁ ৰেজিষ্টৰৰ ৰেজিষ্টেন্স ভেলু থাকে মনত পৰিছেনে ওম ওমত থাকে ভেলুটো ঠিক তেনেকে ক্যাপাসিটৰো মই এইটো তোমালোকে আগতে কোৱা নাই আজি কৈ দি আছোঁ এতিয়া লিখিব নালাগে জাষ্ট শুনি দিয়ক যেতিয়া লিখিব লাগে মই লিখিব কম বাৰু যে ক্যাপাসিটৰৰো কি থাকে ক্যাপাসিটেন্স ভেলু থাকে ক্যাপাসিটেন্স ভেলুটোক মেজাৰ কৰা হয় ফেৰাড ফেৰাড ইউনিটটো কি ফেৰাড যেনেকে ৰেজিষ্টেন্সৰ ইউনিটটো হৈছে ওম ৰেজিষ্টেন্সৰ ইউনিট কি ওম ৰেজিষ্টৰৰ ৰেজিষ্টেন্স ভেলু মেজাৰ কৰা হয় ওমত যোনটো নেকি আমি লাষ্ট টাইম চাইছিলোঁ প্ৰেক্টিকেলি অনলাইনত মাল্টিমিটাৰ ইউজ কৰি কেনেকৈ ৰেজিষ্টৰৰ ৰেজিষ্টেন্স ভেলু মেজাৰ কৰা হয় তো আজি মই তোমাক ক'ব খুজিছোঁ ঠিক তেনেকৈ কেপাচিটৰৰো আমি একচুৱেলি কেপাচিটৰৰ যেতিয়া আমি কেপাচিটৰ টেষ্টিং কৰিছিলোঁ লাষ্ট ক্লাছত টেষ্টিং কৰি তোমালোকে দেখাইছিলোঁ মই মাল্টিমিটাৰৰ থ্ৰ'দি তেতিয়া কিন্তু আমি কেপাচিটেন্স ভেলু মেজাৰ কৰা নাছিলোঁ
আমি সিম্পলি কি চেক কৰিছিলোঁ, কেপাসিটৰৰ দুটা ছাইড বিপ আহে নেকি, হয়নে নহয়, মনত পৰিছেনে? কেপাসিটৰৰ দুটা ছাইড টাচ কৰোঁতে বিপ আহে নেকি, আমি সেইটোহে চেক কৰিছিলোঁ। আমি কিন্তু একচুৱেলি তাৰ কেপাসিটৰৰ কেপাচিটেন্স ভেলু চেক মেজাৰমেণ্ট লোৱা নাছিলোঁ। আৰু আমি যোনটো মাল্টিমিটাৰ লাষ্ট টাইম তোমালোকক মই যোনটো দেখাইছিলোঁ, সেই মাল্টিমিটাৰত কেপাচিটেন্স ভেলু মেজাৰ কৰিব নোৱাৰা। কেপাচিটেন্স ভেলু মেজাৰ কৰিবলৈ হ'লে আৰু অলপ হাই ৰেঞ্জৰ মাল্টিমিটাৰ তোমালোকে ইউজ কৰিব লাগিব, ঠিক আছে? তো যেতিয়া তোমালোকে ইয়াতে প্ৰেক্টিকেলি আহিবা মই তোমালোকে দেখাই দিম বাৰু এইটো। চ' এতিয়া মই ক'ব, এইবিলাক চোৱা, এইবিলাক বেছিক কথা কনচেপ্ট হয়, এইবিলাক জানিব লাগিব কথা, যিহেতুকে তুমি ৰিপেয়াৰিং ফিল্ডত গৈ আছা, গতিকে এইবিলাকৰ ৰিলেটেড প্ৰত্যেকটো কথা হ'ল জনা দৰকাৰ, প্ৰত্যেকটো কথা জনা দৰকাৰ, কৰিব নালাগে, জানি থোৱা ভাল। আচ্ছা, এতিয়া কথা হ'ল কেপাচিটৰৰ কেপাচিটেন্স ভেলু থাকে, আৰু কেপাচিটেন্স ভেলু মেজাৰমেণ্টৰ কাৰণে ইউনিটটো কি, ফেৰাড। এফ ষ্টেণ্ডছ ফৰ ফেৰাড, এফ মানে কি, ফেৰাড। আৰু ইয়াতে তোমালোকে আৰু এটা সৰুকৈ চিম্বল দেখা পাই আছা, এইটো মিউ বুলি কোৱা হয়, তাৰমানে স্পেল কেনেকৈ কৰিম, মাইক্ৰ'ফেৰাড। স্পেল কৰোঁতে সময় ক'ব লাগিব, এক মাইক্ৰ'ফেৰাড, 200 মাইক্ৰ'ফেৰাড ভেলুৰ এইটো এটা কেপাচিটৰ হয়। বাট আমি যেতিয়া লাষ্ট টাইম চেক কৰিছিলোঁ, চিম্পলি চেক কৰিছিলোঁ যে ইয়াৰ বথ ছাইড টাচ কৰোঁতে বিপ আহে নে নাই, সেইটো কিয় চেক কৰা হয়, সেইটো চেক কৰি এইটো কনফাৰ্ম কৰা হয় যে কেপাচিটৰটো শ্বৰ্ট হৈ আছে নেকি। যদি কেপাচিটৰ শ্বৰ্ট, তাৰমানে কেপাচিটৰ বেয়া, তাৰমানে একচুৱেলি কি, কেপাচিটৰৰ এই ছাইড আৰু এই ছাইডটো ইণ্টাৰনেলি ছেপাৰেট থাকে। ভিতৰৰ ফালৰ পৰা কেপাচিটৰৰ বথ দ্য ছাইড, এই ছাইড আৰু এই ছাইড, যদি কেপাচিটৰৰ ইণ্টাৰনেলি বথ দ্য ছাইড লিংকড নাথাকে, ছেপাৰেট থাকে, তো যদিহে মাল্টিমিটাৰৰ থ্ৰুদি যেতিয়া আমি চেক কৰোঁ, এই বথ দ্য ছাইড যেতিয়া চেক কৰোঁ, যদি লিংক আহি যায়, মানে বিপ আহি যায়, তাৰমানে কি, বিপ অহা মানে কি, এই বথ, এই ছাইডটো আৰু এই ছাইডটো ইণ্টাৰনেলি কানেক্ট হৈ গৈছে, সেইটো বুজাই আছে। যোনটো নেকি হ'ব নালাগে, ইণ্টাৰনেলি কানেক্ট হ'ব নালাগে, আৰু ইণ্টাৰনেলি কানেক্ট হৈ গ'ল মানে কি, এইটো শ্বৰ্ট হৈ গ'ল, দেটছ দ্য মিনিং, অ'কে? বুজি পাই আছা, কেপাচিটৰৰ বথ ছাইড ইণ্টাৰনেলি লিংকড নাথাকে, ছেপাৰেট থাকে। তো মাল্টিমিটাৰৰ থ্ৰুদি যেতিয়া আমি ইয়াৰ বথ দ্য ছাইড টাচ কৰোঁ আৰু যদি বিপ আহি যায়, দেট মিনছ ৱাট, ইণ্টাৰনেলি কেপাচিটৰটো লিংক হৈ গৈছে বথ ছাইড দুটা, আৰু লিংক হোৱা মানে সেইটোকে শ্বৰ্ট হোৱা বুলি কয়, আৰু শ্বৰ্ট মানে এইটো বেয়া কেপাচিটৰ। তো সাধাৰণতে মাল্টিমিটাৰ দি যেতিয়া কেপাচিটৰ আমি চেক কৰোঁ, ইয়াৰ শ্বৰ্ট চেক কৰোঁ, আমি ইয়াৰ কেপাচিটেন্স ভেলু চেক কৰা নাই, ইয়াৰ শ্বৰ্ট আছে নাই সেইটো চেক কৰিছিলোঁ। শ্বৰ্ট থাকিলে বেয়া, শ্বৰ্ট নাথাকিলে ভাল, আৰু বিপ নহা মানে শ্বৰ্ট নাই, যে নহওক। তো ইয়াতে ইয়াতে যোনটো ভেলু শ্ব' কৰি আছে, এইটো ইয়াৰ কেপাচিটেন্স ভেলু শ্ব' কৰি আছে, দেট ইজ 200 মাইক্ৰ'ফেৰাড। এতিয়া আমি কিমান ভেলু হ'ব লাগে, কিয় ইমান ভেলু আছে, সেইবিলাক তোমালোকে হেডেক ল'ব নালাগে। জাষ্ট এটা চাৰ্কিট হয়, খালি কেপাচিটৰৰ ফাংচনটো বুজিবৰ কাৰণেহে মই তোমালোকে চাৰ্কিট বনাইছোঁ। মানে যেতিয়া আমি চাৰ্কিট ড্ৰ কৰিম, কিবা এটা ভেলু ল'ব লাগে, এইটো কাৰণ ৰিয়েল টাইম চাৰ্কিট হয়। ৰিয়েল টাইম মানে কি, ইয়াতে চাৰ্কিটটো ৰান হ'ব, একজেক্টলি ৰান হ'ব, সেইকাৰণে ভেলুবিলাক ল'ব লগা হৈ আছে ইয়াতে। তো এইটো 5 ভল্টৰ বেটাৰী, এইটো 200 মাইক্ৰ'ফেৰাডৰ তোমাৰ কেপাচিটৰ হয়, আৰু এইটো 100 ওহমৰ এটা ৰেজিষ্টেঞ্চ হয়, ৰেজিষ্টেঞ্চ বাৰু ৰ'ল ভেজাই। এতিয়া আমি বুজিম কেপাচিটৰে কৰে কি। তো মই তোমালোকক অলপ আগতে কৈছোঁ, তোমালোকে নিশ্চয় লিখি থৈছা যে কেপাচিটৰে DC ভল্টেজ ফিল্টাৰ কৰে। হোৱাট ডাজ ইট মিন বাই ফিল্টাৰ কৰা মানে কি, তো তোমালোকে যেতিয়া কওঁতে বুজি নাপাব পাৰা, সেইকাৰণে মই এবাৰ চাৰ্কিটটো ৰান কৰোঁ, ঠিক আছে? ৰান কৰিলে তোমালোকে এইখিনি ছেকশ্যনত, তলৰ ছেকশ্যনত চাবা, কিবা এটা ৱেব ফৰ্ম জেনেৰেট হ'ব। মই ইয়াতে ৰান বাটনটো ক্লিক কৰি আছোঁ, চোৱা, ৰান বাটনটো ক্লিক কৰোঁতে তোমালোকে এইটো চোৱা নটিচ কৰি আছে, ইয়াতে কিবা এটা আহি আছে, দেখিছেনে? আচ্ছা, মই বুজাই আছোঁ বাৰু, খালি যে চাই থাকা বস্তুটো। এতিয়া অলপ দেৰি এইটো চলিব দিয়া। আচ্ছা, মই ইয়াতে ষ্টপ কৰি দিওঁ, ষ্টপ কৰি দিলোঁ। এতিয়া চোৱা, তাৰমানে অলপ সময় আমাৰ চাৰ্কিটটো ৰান হ'ল, চলিলে, ৰান হওঁতে কি হ'ল, আচ্ছা, এই যে তোমাৰ এই গ্ৰীণ, এই যে যোনটো গ্ৰীণ আছে, এইটো এটা, এইটো য়েল্ল' লাইন আৰু এইটো তোমাৰ গ্ৰীণ লাইন। গ্ৰীণ লাইনটোৱে ভল্টেজটো বুজাই আছে, আৰু য়েল্ল' লাইনটোৱে কি বুজাই আছে, কাৰেণ্ট বুজাই আছে, কাৰেণ্ট ফ্ল'টো বুজাই আছে, ঠিক আছে? তো কেপাচিটৰে কি কৰে, ভল্টেজটো ফিল্টাৰ কৰে। চোৱা, কেপাচিটৰে ভল্টেজ ফিল্টাৰ কৰে মানে কি, ভল্টেজটোক ফিল্টাৰ কৰা মানে কি, ভল্টেজটোক স্মুথ ৰাখিব, ফিক্সড ৰাখিব, ভল্টেজটো কি ৰাখিব, আপ ডাউন যাতে নহয়, ভল্টেজত যাতে ফ্লাকচুৱেশ্যন নাহে, সেইটো মেইনটেইন কোনে কৰে, কেপাচিটৰে কৰে। কাৰণ কেপাচিটৰে যদি, আচ্ছা, যদি ভল্টেজটো ফ্লাকচুৱেট কিবা কাৰণত কৰে, ছাপ'জ ধৰিলে কেপাচিটৰ নাই আৰু কিবা কাৰণত ভল্টেজটো ফ্লাকচুৱেট কৰি আছে বা আপ ডাউন হৈ আছে, তেতিয়া কি হ'ব, এই বেটাৰীৰ পৰা যোৱা ভল্টেজটো, যদি ক'ৰবাত তুমি কোনোবা এটা ICত, ইয়াতে কোনো এতিয়া বৰ্তমান ICনাই, এতিয়া লগাই থোৱা আছে ৰেজিষ্টাৰ, চে ফৰ এক্সাম্পল ধৰি লোৱা যে ইয়াতে কোনোবা এটা ICলগাই থোৱা আছে, ইয়াতে কিবা এটা কি থোৱা আছে, ICয়ে, আৰু ICটোক যোনটো ভল্টেজ লাগে, এজিউম কৰি লোৱা যে ICটোক একজেক্টলি 5 ভল্টেই লাগে, না কম লাগে না বেছি লাগে, 5 ভল্টতকৈ বেছি আহিলে ICটো বেয়া হৈ যাব। মই একেবাৰে সহজ ভাষাত বুজাই আছোঁ, টেকনিকেল হেৰিত মই বুজোৱা নাই, ইজি ভাষাতে বুজি পোৱা তোমালোকে। চ' ছাপ'জ ধৰি লোৱা ইয়াত যোনটো ICলগাই থোৱা আছে, এতিয়াতো বৰ্তমান এইটো ICনহয়, ৰেজিষ্টেঞ্চ হয়,
এজিউম কৰি লৈ এটা আইচি আছে আৰু আইচিটো কিমান ভল্ট লাগে এক্স্যাক্টলি 5 ভল্ট লাগে কিবা কাৰণত যদি ইয়াৰ পৰা আৰু সোর্সত আমি কিমান ভল্ট দি আছো 5 ভল্টে দি আছো নো ডাউট বাট এনেকুৱা হয় ভল্টেজ ফ্লাকচুয়েট হয় নরমালি আমাৰ ঘৰত কি হয় এসি ভল্টেজ ফ্লাকচুয়েট হয় নে নহয় হয় তো ডেফিনেটলি ইয়াতো হ'ব পাৰে তো যেতিয়া ইয়াতে ভল্টেজ ফ্লাকচুয়েশ্যন হ'ব কিবা কাৰণত যদি হাই ভল্টেজ আহি যায় হাই ভল্টেজ অহাৰ চান্সটো কিন্তু খুব কম বাট ষ্টিল মই ধৰি লৈছোঁ কিবা কাৰণত যদি হাই ভল্টেজ আহি যায় 5 ভল্টতকৈ অলপ বেছি আহি যায় তেতিয়া কি হ'ব ইয়াত থকা আইচিটো ডেমেজ হৈ যাব বেয়া হৈ যাব কাৰণ আইচি এক্স্যাক্টলি 5 ভল্ট লাগে আৰু হি পাই আছে বেছি ভল্ট আইচিটোৱে বেয়া হৈ যাব আৰু ছেকেণ্ডলি কি যদি কম ভল্ট আহে আইচিক অপাৰেট কৰিবলৈ এই যোনটো আইচি আছে ইয়াক অপাৰেট দিছ ইজ নট আইচি হা মই বাৰে বাৰে কৈ আছোঁ মই এজিউম কৰি লোৱা আইচি হয় আইচি টু যদি অপাৰেট কৰিবলৈ ইয়াক কিমান লাগে এক্সেক্টলি 5 ভল্ট বেছি আহিলে সি বেয়া হৈ গৈ আছে আৰু কম আহিলে সি কি হ'ব অপাৰেট নকৰিব কাম নকৰিব তাক যিমান ৰিকুৱাৰ্ড ভল্টেজ লাগে তাতকৈ কম পাই আছে ডেট মিনছ সি তেতিয়া প্ৰপাৰলি ফাংচন নকৰিব আইচিটোৱে চ' এতিয়া এই যে ভল্টেজ ফ্লাকচুৱেশ্যন যদি হয় তেতিয়াহে এনেকুৱা হ'ব গতিকে এইটো আমি কেনেকৈ প্ৰিভেণ্ট কৰিম যাতে ফ্লাকচুৱেশ্যন যাতে নহয় যাৰ কাৰণে কি ইউজ কৰা হয় কেপাচিটৰ ইউজ কৰা হয় কেপাচিটৰ ইউজ কৰিলে কি হ'ব এই যে ভল্টেজ ফ্লাকচুৱেশ্যনটোক সি এভইড কৰিব মানে এক প্ৰকাৰে ইয়াক কোৱা হৈছে সহজ ভাষাত আমি কৈ আছোঁ যে ফিল্টাৰ কৰে ইয়াক ভল্টেজটো কি কৰে ফিল্টাৰ কৰে বা ভল্টেজটোক স্মুথ কৰে ফিক্সড ৰাখিব ফিক্সড মানে ভল্টেজত চেঞ্জ নাহে এই যে লাইন তোমালোকে দেখা পাই আছা এই যে লাইনটো কি এইটো ভল্টেজৰ লাইন হয় চোৱা ভল্টেজটো একেবাৰে চোৱা মই ইয়াতে ওপৰত চোৱা এইটো ভি লিখা আছে তলত এম এছ লিখা আছে এম এছ মানে টাইম ডিউৰেশ্যনটো বুজাই আছে আৰু ওপৰত ভি লিখা আছে এতিয়া কিমান 4.917 ভল্ট ঠিক মই ইয়াতে আহোঁ চোৱা 4.97 4.something মানে 4. আল্টিমেটলি তুমি যদি চোৱা এজ এন চবতেই 4.9 ৰেঞ্জতেই আছে কিন্তু ঠিক আছে ভালকৈ চোৱা অলপ হালকা চা চেঞ্জ হৈছে 4.9 আছে ঠিক আছেনে তাৰমানে ভল্টেজটো ইয়াতে ফ্লাকচুৱেশ্যন একজেক্টলি ন' মানে নাই বুলি ক'ব পাৰা ইয়াতে তুমি ভল্টেজ ফ্লাকচুৱেশ্যন ইয়াতে হোৱা নাই স্মুথ কৰিছে ভল্টেজটোক ভল্টেজটো কিন্তু একেবাৰে ষ্টাৰ্ট পইণ্টত কিন্তু কম আছিলে ভালকৈ চোৱা একেবাৰে ষ্টাৰ্ট পইণ্টত ভল্টেজ কিমান অলমষ্ট জিৰ' এইটো গ্ৰীণ লাইনটো দেই গ্ৰীণ লাইনটো ষ্টাৰ্ট পইণ্টত ভল্টেজ অলমষ্ট জিৰ'ৰ পৰা ষ্টাৰ্ট হৈছে এইটো এম বি মানে মাইক্ৰ' ভল্ট মানে জিৰ'তকৈ কম ঠিক আছে ওৱানতকৈ কম ভল্ট আৰু এইটো তো আমাৰ এই ইয়াৰ পৰাহে 1 ভল্ট ষ্টাৰ্ট হৈছে ঠিক আছেনে তো এতিয়া চোৱা তাৰমানে কি ভল্টেজটো এটা সময়ত পূৰা মেক্সিমাম পিকলৈকে গুচি গৈছে মেক্সিমাম কি পিক কিমান 5 ভল্ট মই ইয়াক 4.9টোক মই 5 বুলি কৈ আছোঁ ৰাউণ্ড ফিগাৰ ধৰি আছোঁ মই এটা সময়ত পূৰা মেক্সিমাম পিকলৈকে আহিছে আহি পেলাই আৰু এইটো আৰু কি হোৱা নাই চেঞ্জ হোৱা নাই স্মুথ হৈ গৈছে আৰু সেই যে শ্লাইড যোনটো আছে 0.12 0.012 সেইটো বাৰু ধৰা নহয় সেইটো ফিক্স বুলি ধৰা হয় তো আল্টিমেটলি এইখিনি পইণ্টত আহি পেলাই আমাৰ ভল্টেজটো কি হৈ গৈছে কমপ্লিটলি কি হৈ গৈছে স্মুথ হৈ গৈছে মানে থ্ৰু আউট দা এতিয়া তুমি চাৰ্কিটটো ৰাণ কৰি থাকা এতিয়া আৰু ভল্টেজটো তোমাৰ স্মুথ থাকিব দেখিছানে চাৰ্কিট চলি আছে বাট ভল্টেজটো আমাৰ কি হৈ আছে আপ ডাউন হোৱা নাই ভল্টেজ অলমষ্ট স্মুথ হৈ গৈছে তো এই স্মুথ কোনে কৰি আছে এই ফিক্স কোনে কৰি আছে ইয়াক এই দিছ ইজ দ্য কেপাচিটৰ দিছ কেপাচিটৰৰ কাৰণে ভল্টেজটো কি হৈ গৈছে স্মুথ হৈ গৈছে তো এই ভল্টেজটো স্মুথ হৈ গৈছে এতিয়া যদি আমি এই ছাপ্লাইটো কোনোবা এটা আইচিক দিওঁ তাৰমানে আইচিটো আমাৰ কি নহ'ব একো প্ৰব্লেম নহ'ব প্ৰপাৰলি ৱৰ্ক কৰিব তাৰমানে এতিয়া চোৱা ভল্টেজ ফ্লাকচুৱেশ্যনত ইন জেনেৰেল সাধাৰণতে চাৰ্কিট বৰ্ডত যিকোনো চাৰ্কিট বৰ্ড ইলেক্ট্ৰনিক চাৰ্কিট বৰ্ডত এইটো যে হৈয়ে যাব তেনেকুৱা কথা নহয় নহ'বও পাৰে নোহোৱাৰ চান্সটোৱেই বেছি বাট হয় এনেকৈ নহয় যে নহয় কাৰণ ডেফিনেটলি ভল্টেজ ফ্লাকচুৱেট হয় কাৰণে দিয়া হৈছে গতিকে কেপাচিটৰ নাথাকিলেও চাৰ্কিট বৰ্ডত মই তোমাক এটা কথা কওঁ বুজি ল'বা যে কোনোবা এটা ইলেকট্ৰনিক চাৰ্কিট বৰ্ডত ক'ৰবাত যদি কিবা এটা ফাংচনৰ কাৰণে কেপাচিটৰ দিয়া হৈছে সেই কেপাচিটৰটো নাথাকিলেও কিন্তু চাৰ্কিট বৰ্ডটো অপাৰেট কৰিব খালি কথাটো কি হ'ব যে ভল্টেজটো ফিল্টাৰ নহ'ব আৰু ভল্টেজ ফিল্টাৰ নহ'লে কি হ'ব বুজি পাই আছা যদি কিবা কাৰণত ভল্টেজটো এনেকৈ ফ্লাকচুৱেট কৰে ভল্টেজ যদি কিবা কাৰণত ফ্লাকচুৱেট কৰে কম্পনেণ্ট বেয়া হোৱাৰ চান্স থাকিব গতিকে এইটোৰ পৰা যাতে চাৰ্কিটটোক ছেফ ৰখা হয় তেতিয়া কাৰণে কি কৰা হয় ভল্টেজ এই চাৰ্কিটত কি লগাই দিয়া হয় এনেকুৱা কেপাচিটৰ লগাই দিয়া হয় কেপাচিটৰ থাকিলে কি হ'ব সি ভল্টেজটো ফিল্টাৰ কৰি থাকিব ক্লিয়াৰ এনি কুৱেশ্যন নাই ছাৰ বুজি পাইছা তো দেট ইজ ৱাই কেপাচিটৰ ইজ ইউজড ইন এ চাৰ্কিট বৰ্ড এইটো কোনো মোবাইলৰ চাৰ্কিট বৰ্ড নহয় কোনো লেপটপৰ চাৰ্কিট বৰ্ড নহয় চিম্পল এটা চাৰ্কিট য'ত নেকি এটা ভল্টেজ চ'ৰ্চ আৰু এটা কেপাচিটৰ আৰু ৰেজিষ্টেঞ্চ ইউজ কৰা হৈছে চিম্পলি বুজাবৰ কাৰণে যে কেপাচিটৰ ফাংচনটো কি তো কেপাচিটৰে ভল্টেজটো ফিল্টাৰ কৰে একচুৱেলি আমি চাৰ্কিটটো ক'ত লগাম চাৰ্কিটটো আচলতে আইচিটো ক'ত লগাম আচলতে মই তোমাক কওঁতে সময় ভুল ক'লোঁ আইচিটো ইয়াতে নলগাওঁ আমি আইচিটো আমি লগাম যদি আমি ইন যদি আমি আইচিটো লগাব লগা হয় এজিউম কৰিলে মই ইয়াতে আমি আইচি লগাব লাগে আইচিটো আমি একচুৱেলি লগাম এইফালে দি লগাম এই পইণ্টৰ লগত কানেক্ট কৰি লগাম নট ইয়াৰ দেই ইয়াতে নহয় এই পইণ্টৰ লগত কানেক্ট কৰি লগাম কাৰণ এই যিটো গ্ৰীণ নহয় যে ভল্টেজটো ইয়াতেহে আছে
ইয়াতে শো কৰি আছে গতিকে আমি আইচি লগালে এইফালে কৰিব লগাম সেইটো বাৰু বাদ দিয়া এইটো বুজি নাপালে কথা নাই ইমান হেডেক ল'ব নালাগে এইটোত তো জাষ্ট ধৰি লোৱা যে আমাৰ কেপাচিটৰে কি কৰি আছে ভল্টেজটোক ফিল্টাৰ কৰি আছে তো দিছ ইজ হাউ কেপাচিটৰ ৱৰ্কছ দিছ ইজ হাউ কেপাচিটৰ ৱৰ্কছ আচ্ছা ঠিক তেনেকে কেপাচিটৰ বুজিলা লেটছ মুভ অন টু নেক্সট পাৰ্ট দেট ইজ দ্য ৰেজিষ্টৰে যাওঁ মই এতিয়া লেটছ মুভ অন টু ৰেজিষ্টৰ অ'কে ৰেজিষ্টৰ দিছ ইজ দ্য চাৰ্কিট অফ ৰেজিষ্টৰ ইয়াত ৰেজিষ্টৰ আগতো আছিলে ইয়াতো আছে বাট এইটো স্পেচিয়েলি ৰেজিষ্টৰৰ ফাংচনটো বুজাবৰ কাৰণে মই এই চাৰ্কিটটো তোমালোকক আনিছোঁ এতিয়া কথা হ'ল আগতে তোমালোকে বুজি লোৱা ৰেজিষ্টৰে কি কৰে ৰেজিষ্টৰে কাৰেণ্ট লিমিট কৰে মনত ৰাখিবা কাৰেণ্ট নট ভল্টেজ মই দুটা বস্তু কিন্তু যদিও দুটা বস্তু এটা আনটোৰ লগত ৰিলেটেড হয় ভল্টেজ এণ্ড কাৰেণ্ট এই দুটা এটা আনটোৰ লগত ৰিলেটেড বাট আমি যেতিয়া চাৰ্কিটত ভল্টেজ বা কাৰেণ্ট বুলি ক'ম ভল্টেজটো বেলেগকৈ বুজাব লাগিব আৰু কাৰেণ্টটো বেলেগকৈ বুজিব লাগিব য'ত ভল্টেজ আছে তাতেই কাৰেণ্ট আছে যদি ভল্টেজ নাই কাৰেণ্ট নাই বুজি ৰাখিবা যদি ভল্টেজ নাই কাৰেণ্ট নাই এইটো কিমান ভল্ট ফাইভ ভল্ট চে ফৰ এক্সাম্পল মই ধৰি লোৱা ইয়াক মই জিৰ' ভল্ট কৰি দিলোঁ এজিউম কৰিলোঁ মই ইয়াক জিৰ' ভল্ট কৰি দিলোঁ আৰু এপ্লাই কৰি মই অ'কে কৰি দিলোঁ আৰু যদি মই চাৰ্কিটটো ৰান কৰোঁ কিবা পাই আছেনে কিবা এনেকৈ মুভমেণ্ট আহিছে নেকি নাই অহা একো মুভমেণ্ট অহা নাই মানে মুভমেণ্ট মানে কি এই যে ৰাউণ্ড ৰাউণ্ড ডটবিলাক আহিছে নে অহা নাই ৰাউণ্ড ৰাউণ্ড ডটবিলাক হৈছে ইয়াতে কাৰেণ্ট বুজাই আছে কাৰেণ্টৰ মুভমেণ্টেই নাই কাৰেণ্ট নাই কাৰণ ভল্টেজেই নাই ভল্টেজ জিৰ' হৈ আছে ভল্টেজ কিমান হৈ আছে জিৰ' যদি মই ইয়াতে ভল্টেজ বঢ়াই দিওঁ এজিউম কৰিলোঁ মই ইয়াক ফাইভ ভল্ট কৰি দিলোঁ ঠিক আছে এইবাৰ চাওঁ দেখিছেনে লগে লগে এই ৰাউণ্ড ৰাউণ্ড পইণ্টবিলাক পাইছে য়েল্ল' কালাৰ এইবিলাক কাৰেণ্ট বুজাই আছে এইবিলাক ইলেক্ট্ৰন একচুৱেলি দিজ আৰ নাথিং বাট ইলেক্ট্ৰন মুভমেণ্ট অফ ইলেক্ট্ৰন ইজ কাৰেণ্ট যদি আমি ভালকৈ বুজিব যাওঁ মুভমেণ্ট অফ ইলেক্ট্ৰন ইজ কাৰেণ্ট তো বেটাৰীৰ পৰা ইলেক্ট্ৰনৰ মুভমেণ্ট ইনিচিয়েট হৈছে আৰু চাৰ্কিট হৈ থ্ৰ' ফ্ল' আউট হৈ পেলাই এইফালে আমাৰ নিগেটিভ পইণ্টত আহি আছে তো কাৰেণ্টটো কেতিয়া আহিব যদি ভল্টেজ থাকিব যদি ভল্টেজ নাই কাৰেণ্ট আহিব জনাহে ভল্টেজ আছে কাৰণে কাৰেণ্টটো আহি আছে দিজ ইজ দ্য কেছ তো কাৰেণ্ট এণ্ড ভল্টেজ দিজ আৰ ৰিলেটেড উইথ ইচ আদাৰ যদি ভল্টেজ থাকিব তেতিয়াহে কাৰেণ্ট থাকিব ভল্টেজ বেছি হ'লে কাৰেণ্ট বেছি হ'ব ভল্টেজ কম হ'লে কাৰেণ্টটো কম হ'ব আচ্ছা সেইটো বাৰু ভল্টেজ এণ্ড কাৰেণ্টৰ কথা আহিলে এতিয়া আমি আহোঁ ইয়াতে আমাৰ এক্সেক্ট পইণ্টটো হৈছে ৰেজিষ্টৰ ৰেজিষ্টৰে কি কৰে ৰেজিষ্টৰে কাৰেণ্ট লিমিট কৰে মনত ৰাখিবা লিমিট কৰে মানে কি এক প্ৰকাৰৰ মানে ইয়াক বাধা দিয়ে মানে কিন্তু মই এইটো অসমীয়াত ক'ব যাওঁ লিমিট কৰে মানে কি এক প্ৰকাৰৰ বাধা দিয়ে ধৰা এটা তোমালোকে এজিউম কৰি লোৱা এটা পাইপৰ মাজেৰে পানী ফ্ল' হৈ আছে এটা ৰাউণ্ড পাইপৰ মাজেৰে কি হৈ আছে পানী ফ্ল' হৈ আছে আচ্ছা সেই পাইপটো একদম কমপ্লিটলি ষ্ট্ৰেইট পাইপ হয় এজিউম কৰিলে যে পাইপটো কি কমপ্লিটলি ষ্ট্ৰেইট অকণো বেণ্ড নাই আৰু তাৰ মাজতে পানী ফ্ল' হৈ আছে সেই পানীৰ যোনটো স্পীড হ'ব এজিউম কৰা সেই পানীৰ স্পীড কিমান স্পীডটো যোনটো তোমালোকে জাষ্ট ইমাজিন কৰি লোৱা সেই ষ্ট্ৰেইট পাইপৰ মাজেৰে পানী এটা পানী ফ্ল' হৈ আছে আৰু পানীৰ স্পীড তোমালোকে জাষ্ট এটা ইমাজিন কৰি লোৱা আৰু এটা পাইপ ইমাজিন কৰা যোনটো নেকি পাইপ একজেক্টলি ষ্ট্ৰেইট নহয় পাইপটো অলপ বেণ্ড আছে মানে জিগ জাগ টাইপৰ পাইপ হয় আৰু তাৰ মাজেদিও পানী ফ্ল' হৈ আছে এতিয়া তোমালোকে ধৰিব পাৰিছা নিশ্চয় কোনটো পাইপৰ মাজত থকা পানীৰ ফ্ল' স্পীডটো বেছি হ'ব কোনটোৰ মাজেৰে হ'ব ষ্ট্ৰেইট পাইপৰ মাজেৰে পানী ফ্ল' স্পীডটো বেছি হ'ব ন' ডাউট এইটো কাৰণ কিয় ষ্ট্ৰেইট পাইপৰ মাজতে পানী যেতিয়া ফ্ল' হৈ আছে ষ্ট্ৰেইট পাইপটোৰ মাজতে পানী ফ্ল' হওঁতে কোনো ধৰণৰ বাধা পোৱা নাই কিন্তু যেতিয়া অলপ সেই জিগ জাগ টাইপৰ পাইপৰ মাজেৰে যেতিয়া পানী ফ্ল' হ'ব তেতিয়া পানীটো ফ্ল' হওঁতে সময় বাধা পাব য'ত য'ত বেণ্ড আছে তাতে গৈ পানীখিনি কি হ'ব পানীৰ স্পীডটো গৈ পেলাই তাতে ৰখি যাব অলপ অলপ কমি যাব গতিকে এই যে জিগ জাগ টাইপটো কি কৰি আছে পানীক পানীৰ ফ্ল'টোক লিমিট কৰি আছে মানে একদম কমপ্লিটলি ষ্টপ কৰি দিয়া নাই লিমিট কৰি আছে স্পীডটো কমাই আছে মানে পানী ফ্ল'টো কমি গৈছে তো দ্য চেম ৱে ৰেজিষ্টেঞ্চ ৱৰ্কছ ৰেজিষ্টৰ ৱৰ্ক ৰেজিষ্টৰে কি কৰে কাৰেণ্টটোক লিমিট কৰিব কমাই দিব ঠিক আছে কাৰেণ্টটোৰ স্পীডটোক বা কাৰেণ্টটো কমাই দিব স্পীড বুলি ক'লে নহ'ব কাৰেণ্টটো কমাই দিব এতিয়া তোমালোকে ইয়াতে গ্ৰীণ কালাৰত ভল্টেজ শ্ব' কৰি আছে ঠিক আছে এণ্ড ইয়াত ভালে কেইটামান ৰেজিষ্টৰ লোৱা আছে মই বুজাম বাৰু তো মই যদি চাৰ্কিটটো ৰান কৰোঁ চোৱা ৰেজিষ্টেঞ্চ যিমান বাঢ়িব কাৰেণ্ট সিমানে কাৰেণ্টটো সিমানেই কি হ'ব লিমিট হ'ব সিমানেই কাৰেণ্টটো কমিব ৰেজিষ্টেঞ্চ যিমানেই কমি যাব কাৰেণ্টটো বাঢ়ি যাব কাৰণ বাধাটো কমি গ'লে স্পীড কাৰেণ্ট বাঢ়িব আৰু বাধাটো বাঢ়ি গ'লে কাৰেণ্টটো কি হ'ব কমি যাব চ' মই কৈছোঁ যে ৰেজিষ্টেঞ্চ যিমান বাঢ়িব কাৰেণ্ট সিমানেই কমিব ৰেজিষ্টেঞ্চ যিমানেই কমিব কাৰেণ্টটো সিমানেই বাঢ়িব সি সহজ ভাষাত বুজাই দি আছোঁ মই তোমালোকক এতিয়া মই চিম্পলি জাষ্ট ৱেইট কৰা
ঠিক আছে, এটা সার্কিট মই অন কৰি দিওঁ, গোটেইখিনি ব্লক হৈ গৈছে। দিছ ওৱান নটিছ কৰা, তোমালোকে ৰবা, আচ্ছা মই তোমালোকক ক'ত দেখাম ৰবা, হা এক ছেকেণ্ড। আচ্ছা এইটো চোৱা, অলপ ৰবা হা, জাষ্ট ৱেইট, মই বুজাই আছোঁ, জাষ্ট ৱেইট কৰা। আচ্ছা এতিয়া চোৱা, মই বুজাই আছোঁ, মই ইয়াতে এইখিনি আছে, এইখিনি জাষ্ট মানে বুজি পাইছে ছুইচ, দিজ আৰ লাইক ছুইচ, আৰু এইবিলাক হৈছে ৰেজিষ্টেঞ্চ ইউজ কৰি থোৱা আছে ইয়াতে। এইটো 100 ওমৰ ৰেজিষ্টৰ, 400 ওম, যিমানে ইয়াৰ ওমটো বাঢ়িব তাৰমানে ৰেজিষ্টেঞ্চটো, ৰেজিষ্টেঞ্চৰ ভেলুটো বাঢ়িছে, ওম বাঢ়িছে মানে ৰেজিষ্টেঞ্চৰ ভেলু বাঢ়িছে। 100 ওমৰ ৰেজিষ্টেঞ্চ, 400 ওম ৰেজিষ্টেঞ্চ, 800 ওম, 600, 200। তো আচ্ছা তোমাক এতিয়া মই কাৰোবাৰ তাতে নইজ হৈছে, চাউণ্ড মাইকটো অফ কৰাচোন, অলপ কাৰোবাৰ মাইক অন আছে। তো এতিয়া মই কি কৰিম, মই যিকোনো এটা লাইন মই কণ্টিনিউ কৰোঁ, মানে এটা ছুইচ মই অন কৰোঁ, গোটেইখিনি ছুইচ অফ হৈ আছে, চব অফ আছে, মই এই ছুইচটো অন কৰিম, তাৰমানে ন' ডাউট বুজি পাই আছে কাৰেণ্টটো এইফালে ফ্ল' হ'ব, ঠিক আছে, এইফালে নাহিব, কাৰণ এইটো ছুইচটো অফ হৈ আছে, এইফালেও কাৰেণ্ট নাহিব, দিছ ইজ ছুইচ অফ, ছুইচ অফ, ছুইচ অন হৈ আছে, চাৰ্কিট ক্ল'জ হৈ গৈছে, ছুইচ অন, কাৰেণ্ট আহিব, 100 ওম ৰেজিষ্টেঞ্চ, কাৰেণ্টটো আহিব, ৰেজিষ্টেঞ্চ কিমান, 100 ওম। আচ্ছা কাৰেণ্টটো এইফালে আহিব, কোনফালে যাব ফ্ল' হ'ব, এইফালে আহিব, এইফালে আহি পেলাই আকৌ সি কোনফালে পাছ হ'ব, তিনিটাই ছুইচ অফ হৈ আছে, মই এটা অন কৰি দিওঁ, ছাপ'জ মই এইটোকে অন কৰি দিলোঁ, কাৰেণ্ট আহিব এইফালে, লাইক দিছ দিছ দিছ, অ'কে। আচ্ছা তো এইফালে আহি পেলাই কাৰেণ্টটো এইফালে পাৰ হ'ব, ঠিক আছে, কাৰণ কাৰেণ্ট ফ্ল' হ'বলৈ হ'লে মনত ৰাখিবা চাৰ্কিটটো পুৰা কমপ্লিটলি ক্ল'জড হ'ব লাগিব, মানে বেটাৰীৰ পজিটিভ পইণ্টৰ পৰা নিগেটিভ পইণ্টলৈকে লিংক থাকিব লাগিব। যদি মই বেটাৰীৰ পজিটিভ পইণ্টৰ পৰা এইটো বাৰু এনেকৈ লিংকটো আহি আছে, এনেকৈ লিংক আহি আছে, এনেকৈ মই যদি এইটো অফ কৰি দিওঁ, লিংক নাই, তাৰমানে বেটাৰীৰ পজিটিভ পইণ্টৰ পৰা লিংক ইয়াৰলৈকে আহিলে, বাট নিগেটিভ পইণ্টৰ লগত ক'তো লিংক পোৱা নাই, তেতিয়া কাৰেণ্ট ফ্ল' নহ'ব। এতিয়া মই যদি ৰান কৰোঁ, কাৰেণ্ট ফ্ল' হৈছেনে নাই হোৱা, ৰখি আছে, ৰখি আছে মানে কি, কাৰেণ্ট ফ্ল' হোৱা নাই, মুভমেণ্ট হৈছেনে, এইবিলাক চাৰ্কিটবিলাকৰ মুভমেণ্ট হোৱা নাই, কাৰণ কাৰেণ্ট ফ্ল' হোৱা নাই, কিয় হোৱা নাই, চাৰ্কিটটো কমপ্লিটলি ক্ল'জড হোৱা নাই, সেইকাৰণে। তো কাৰেণ্ট ফ্ল' হ'বলৈ হ'লে চাৰ্কিটটো কমপ্লিটলি ক্ল'জড হ'ব লাগিব। তো মই তিনিটাৰ ভিতৰত যিকোনো এটা মই ছুইচ অন কৰি দি আছোঁ, ছাপ'জ মই ইয়াকে অন কৰি দিলোঁ, তেতিয়া কি হ'ব, পজিটিভৰ লগত এটা পূৰা নিগেটিভলৈকে যাওঁতে এটা ৰাস্তা আহি গ'ল, এটা পূৰা লিংক আহি গ'ল, এতিয়া কমপ্লিটলি ক্ল'জড হৈ গ'ল, এতিয়া কাৰেণ্ট ফ্ল' হ'ব, ডেটছ অল। এতিয়া আমি চাৰ্কিটটো মই ৰান কৰোঁ, এতিয়া তোমালোকে দেখা পাই আছা কাৰেণ্ট ফ্ল' হৈ আছে, চাৰ্কিট ৰান হৈছে, মুভমেণ্ট হৈ আছে, ইলেক্ট্ৰন মানে কাৰেণ্ট ফ্ল' হৈ আছে। আচ্ছা কাৰেণ্টটো তোমালোকে চোৱা, এতিয়া কাৰেণ্টটো নটিছ কৰা, ইয়াতে কিমান কাৰেণ্ট, এই তলত চোৱা, মই ইয়াতে এইটো কাৰ্চৰটো মই ইয়াতে লৈছোঁ, আৰু তলতে চোৱা ভেলু লিখা আছে, আই আই ইনচ, আই মিনচ কাৰেণ্টক বুজাই আছে, ভি মিনচ ভল্টক বুজাই আছে, কাৰেণ্ট কিমান, 16 পইণ্ট ছামথিং, মই 16 বুলি ক'লোঁ, 16 mA মানে মিলি এম্পিয়াৰ বুলি কৈ আছে, ঠিক আছে ইয়াতে। চ' এতিয়া কাৰেণ্টৰ ভেলু কিমান, 16 mA, অ'কে, নটিছ কৰিবা, এতিয়া কাৰেণ্টৰ ভেলু কিমান, মই যেতিয়া 100 ওমৰ ৰেজিষ্টেঞ্চৰ এইফালে আৰু 200 ওমৰ ৰেজিষ্টেঞ্চ মই অন কৰিলোঁ, কাৰেণ্টৰ ভেলু কিমান, 16 mA হৈ আছে। আচ্ছা মই ষ্টপ কৰোঁ, এইবাৰ মই এইটোক ছুইচ অফ কৰি দিলোঁ, মই ৰেজিষ্টেঞ্চটো এইবাৰ বঢ়াই দিম, কাৰণ আগতে 100 প্লাছ 200 এড হৈ পেলাই আমাৰ কিমান হৈ আছিলে, মানে এজিউম মানে এই দুটাৰ ৰেজিষ্টেঞ্চ এড হৈছিলে আগতে, ঠিক আছে। এতিয়া মই ৰেজিষ্টেঞ্চ আৰু বঢ়াই দিওঁ, এইবাৰ 400 প্লাছ 200, তাৰমানে ৰেজিষ্টেঞ্চ এইবাৰ কি হ'ব, বাঢ়িব নে নাই, বাঢ়িব। তো এইবাৰ মই চাৰ্কিটটো আকৌ ৰান কৰোঁ আৰু মই কাৰেণ্টটো চাম, তো ৰেজিষ্টেঞ্চ বাঢ়িব আৰু কাৰেণ্টটো চাবা, ৰেজিষ্টেঞ্চ বাঢ়িছে,
কারেন্ট নোটিস করিব দে এবার কি আহিছে চোৱা 8 MA আহিছে কমিছেনে আগতকে ৰেজিষ্টেন্স বঢ়াৰ লগে লগে কারেন্টটো কমি গৈ আছে ওকে মই স্টপ কৰোঁ এবাৰ ইয়াকো মই অফ কৰি দিওঁ ইয়াক অন কৰোঁ এবাৰ 800 ohm এইটো ৰেজিষ্টেন্স হয় ঠিক আছে আকৌ মই চাৰ্কিটটোক ৰান কৰোঁ এবাৰ আৰু এইবাৰ তুমি কারেন্ট চোৱা কি আহিছে চোৱা 5 MA আৰু মুভমেণ্টটো তুমি দেখিছা একদম শ্ল' হৈ গৈছে দেট মিনছ ৱাট ৰেজিষ্টেন্স যিমানেই বাঢ়ি গৈ আছে কারেন্টটো সিমানেই কমি গৈ আছে আৰু ৰেজিষ্টেন্স যিমানেই কমি গৈ থাকিব কারেন্টটো সিমানেই বাঢ়ি গৈ থাকিব ৰেজিষ্টেন্স মই একেবাৰে কমাই দিওঁ স্যার ইছ ফর ভোল্টেজ মে কুছ প্ৰবলেম নি হোতা না अभी नहीं अभी वोल्टेज का बात नहीं बोल रहा हूँ मैं इसलिए मैं करंट का बात बोल रहा हूँ क्योंकि ये रेजिस्टेंस करंट से जुड़ा हुआ काम कर रहा है ठीक है इसलिए मैं बोल रहा हूँ तो ठीक है तो मैं रेजिस्टेंस बढ़ा दिलूँ तो मैंने रेजिस्टेंस कमाई जाऊँ अलग अलग के तो याक मैं ক্লোজ সুইচ অফ করি ইয়াক এটু পাইসাই দম গম পাইসাই এটু 800 এটু 400 তার মানে এবার রেজিস্ট্যান্স টু অলপ কি হবো কমিব তো এবার কারেন্ট অলপ বাড়িব এইট হয়ে গেল অফ করু এবার ইয়াক ক্লোজ করি ইয়াক অন করু কারেন্ট এবার আরো সরি রেজিস্ট্যান্স টু আরো কমে যাব তার মানে কারেন্ট অলপ আরো অলপ বাড়িব এবার কি মানে হয়ে গেল 16 হয়ে গেল ওকে তো বুঝি পাই আসা এইবার মই কি করু রেজিস্ট্যান্স এইটু সুইচ মই অফ করে দিউ আৰু এই চুইচটোক মই অন কৰি দিওঁ ইয়াতে কোনো ৰেজিষ্টেন্স নাই আৰু এইটো কিমান 100 ohm আৰু এইফালৰ পৰা কোনো ৰেজিষ্টেন্স নাই মানে এইবাৰ এড নহয় আৰু এইবাৰ অনলি 100 ohm ৰান কৰোঁ এইবাৰ চোৱা কিমান আহি আছে 50 ধৰিব পাৰিছা ৰেজিষ্টেন্স কমি গৈছে বহুত আৰু কাৰেণ্টটোও বাঢ়ি গৈছে একজেক্টলি ভালেখিনি এমাউণ্টত কাৰেণ্ট আমাৰ বাঢ়ি গৈ আছে 50 ohm হৈ গৈছে আৰু মুভমেণ্টটো তুমি দেখিছা বাঢ়ি গৈ আছে ক্লিয়াৰ কনচেপ্ট ৱাও হোৱাট ইজ দ্য ফাংচন অফ ৰেজিষ্টৰ টু লিমিট দ্য কারেন্ট রেজিস্টেন্স যিমানে বাড়ি গৈ থাকিব কারেন্টটো সিমানে কমিব রেজিস্টেন্স যিমানে কমিব কারেন্টটো সিমানে বাড়িব কথা হল কোয়েশ্চন ইজ দ্যাট হোয়াই দিস রেজিস্টর ইজ ইউজ ইন সার্কিট এটু বাৰু বুঝিলো রেজিস্টেন্সে কি করে কারেন্টটো লিমিট করি আছে বা কমাই আছে বাট হোয়াই দিস রেজিস্টেন্স ইজ ইউজ ইন সার্কিট বুঝি নাকি ক্যাপাসিটর কি ইউজ করা হয় ভোল্টেজ ফিল্টার করে আর ভোল্টেজ ফিল্টার কইলে কি বেনিফিট হয় তোমাকে বুঝালো অলপ আগতে এটা রেজিস্টেন্স দ্বারা কি হব এটা চোৱা এইটো কিয় ইউজ কৰা হয় চোৱা জেনেৰেলি ধৰা এতিয়া মই এটা এক্সাম্পল দি আছোঁ এইটো কিমান ভল্টৰ হয় আমাৰ এইটো কেপাচিটি এই বেটাৰীটো 5 ভল্টৰ হয় ঠিক আছে বেটাৰীটো আমাৰ কিমান ভল্টৰ হয় 5 ভল্টৰ এজিউম কৰি লওঁ মই ইয়াৰ মতে কোৱা নাই জাষ্ট ধৰি ল'ব কৈছোঁ এজিউম কৰি লওঁ যে 5 ভল্টৰ বেটাৰীৰ পৰা আমি কিমান কাৰেণ্ট পাই আছোঁ এইটো ধৰি লোৱা 50 mA আমি কাৰেণ্ট পাই আছোঁ MA জাষ্ট মনত ভাবি লোৱা 5 ভল্টৰ বেটাৰীৰ পৰা আমি কাৰেণ্ট পাই আছোঁ 50 MA এতিয়া আমাৰ চাৰ্কিটত ক'ৰবাত আমি কিবা এটা কম্পনেণ্ট ইউজ কৰি আছোঁ সেই আকৌ আগৰ নিচিনাই এজিউম কৰিলে মই ক'ৰবাত কিবা এটা IC লগাই দিছোঁ মই কি লগাই দিছোঁ ইয়াতে ক'ৰবাত কিবা এটা মই IC মই কানেক্ট কৰি থৈছোঁ এজিউম কৰিলোঁ ইয়াতে মই ক'ৰবাত IC লগাই থৈছোঁ মানে IC কি লাগে অপাৰেট কৰিবলৈ ভল্টেজ লাগিব আৰু ভল্টেজৰ পৰাই কাৰেণ্ট আহিব এতিয়া IC অপাৰেট কৰিবলৈ একজেক্টলি কিন্তু 50 ampere কাৰেণ্ট নালাগে ধৰিব পাৰি আছা IC2 অপাৰেট কৰিবলৈ একজেক্টলি কাৰণ আমি যিকোনো চাৰ্কিট বৰ্ডতে মনত ৰাখিবা আমি যিকোনো চাৰ্কিট বৰ্ডতে ভল্টেজ চ'ৰ্চ আমাৰ সদায় এটাই হ'ব আমি বেলেগ বেলেগ ভল্টেজ চ'ৰ্চ নলগাওঁ ছাপ'জ ধৰা মই ইয়াতে 5 ভল্টৰ বেটাৰী মানে মোবাইল ফোনত যোনটো বেটাৰী আহে সেইটো কিমান 3.7 ভল্টৰ বেটাৰী নে আমি আৰু বেলেগ কিবা ভেলুৰ ভল্টেজ থাকে নেকি এটাই বেটাৰী আৰু ভল্টেজ ৰেটিং এটাই হ'ব 3.7 কিন্তু মোবাইল ফোনত বহুত এনেকুৱা ধৰণৰ কম্পনেণ্ট আছে যাক চাৰ্কিট বৰ্ড তাৰমানে মোবাইল ফোনৰ চাৰ্কিট বৰ্ডত বহুত এনেকুৱা ধৰণৰ কম্পনেণ্ট আছে যোনবিলাক কম্পনেণ্টক ভল্টেজ সেই এমাউণ্টৰ ভল্টেজতেই বেলেগ বেলেগ এমাউণ্টত কাৰেণ্ট লাগে যেনেকৈ এইটোৱে ধৰি লোৱা যেনে 5 ভল্টৰ বেটাৰীত 50 ampere কাৰেণ্ট পাই আছোঁ বাট IC2 লাগে কিমান ছাপ'জ ধৰি লোৱা 16 ampere কাৰেণ্ট লাগে এজিউম কৰি লোৱা IC2 কিমান লাগে 16 ampere কাৰেণ্ট লাগে বাট ভল্টেজ চ'ৰ্চটো মোৰ এটাই আৰু IC2 ইয়াতে এটা নহয় তুমি এজিউম কৰিলোঁ এইটো চাৰ্কিট হয় ইয়াতে IC এটা নহয় IC আৰু আছে ইয়াতে বেলেগ বেলেগ কামৰ কাৰণে বেলেগ বেলেগ IC লগাই থোৱা আছে আল্টিমেটলি চবৰ কাৰণে ভল্টেজ চ'ৰ্চ এইটোৱে হয় তুমি ক'ব পাৰা যে মই ভল্টেজ চ'ৰ্চটো মই বদলাই দিম সেইটোতো পচিবল নহ'ব কাৰণ তোমাৰ আল্টিমেটলি ভল্টেজ চ'ৰ্চ এটাই হ'ব তো সেই ভল্টেজ চ'ৰ্চৰ পৰা এটাই ভল্টেজ চ'ৰ্চৰ পৰা আমি সদায় ছেইম এমাউণ্টতে কাৰেণ্ট পাম বাট কম্পনেণ্টক বেলেগ বেলেগ এমাউণ্টত কাৰেণ্ট লগা হৈ আছে তো হাউ টু সলভ দিস ওয়ান হাউ টু গেট দিস কাইন্ড অফ হাউ টু গেট দিস ডিফারেন্ট অ্যামাউন্ট অফ কার্টেজ কারেন্ট রেটিং তো কেন পাম আমি সো দ্যাট ইজ ডান বাই দ্য হেল্প অফ দিস কাইন্ড অফ রেজিস্টোর্স আমি কি করে দিও হ্যাঁ ইয়ার কারেন্টটু লিমিট করে দিও
তো যেতিয়া আমাক ধৰা এতিয়া 15 এম্পিয়াৰ আছে আমাক লাগে 17 এম্পিয়াৰ কাৰণ আমি আইচি এটা ইউজ কৰি আছো আমি কি কৰিম এনেকে ৰেজিষ্টেন্স ইউজ কৰি দিলো তো যেতিয়া আমি এটা আইচি এটা ইউজ কৰিম তাত আইচি টো কারেন্ট দিয়ার আগতে আমি এনেকে সাপোজ 10 এম্পিয়ার যেনেকে মই তোমাক দেখালো আর কিমান হতে আমার ইমান আহি আসলে 400 দিতে আমার ইমান আহি আসলে নয় কি মই পাহরি গলো যে নহক বুঝি পাই আছা হ্যাঁ 400 কিমান দিতে আহিছিলে এইটো এইটো দিতে আহিছিলে তো যেতিয়া মই কি করিম ইয়েস 16 এম্পিয়ার দেখিছ না তেতিয়া মই 100 এন্ড 200 ওমর বা এটা তুমি লগাব পারা বা বেলেগ বেলেগকে লগাব পারা এনেকে মই দুটা রেজিস্টেন্স লগাই লম লগাই পেলে এতে আইজি টো লগাই দিম সো আমার কাম সলভ হয়ে যাব सर कैलकुलेट करने का कुछ है क्या फॉर्मूला नहीं नहीं यहाँ पे तो फॉर्मूला क्या हाँ फॉर्मूला है रेजिस्टेंस का सीरीज में अलग से फॉर्मूला होगा रेजिस्टेंस कनेक्शन का पैरेलल में अलग से होगा तो मैं वो कैलकुलेशन अच्छा। में अभी नहीं जा रहा हूँ मैं तुम लोग का वो कैलकुलेशन कैसे होता है वो सब नहीं मैं सिंपली रेजिस्टेंस का फंक्शन क्या है वो समझाने जा रहा हूँ तुम लोगों को इतना यहाँ पे कैलकुलेशन करके ये सब फाइंड आउट करने का जरूरत नहीं है रिपेयरिंग में ये सब का इतना जरूरत नहीं पड़ता है ठीक है रिपेयरिंग में ये सब इतना कैलकुलेशन करने का जरूरत नहीं पड़ता है कि ये कितना ये कितना इसका सीरीज में कितना होगा पैरेलल में कितना होगा ये सब जरूरत नहीं पड़ता है वो इतना हैवी में जाने मैं जब सिंपली ये सर्किट यूज़ किया तुम लोगों को उसका फंक्शन को समझाने के लिए अभी यहाँ पे देख के समझ में आ रहा है ना अगर ऐसे में मुँह में बोल समझ में आएगा नहीं और ये सब चीज़ें तुमको लाइव प्रैक्टिकल बोर्ड में भी नहीं समझ में आएगा क्योंकि अंदर से क्या करंट फ्लो हो रहा है तुमको कैसे पता चलेगा इस सिमुलेशन से तुमको पता चल रहा है एक लाइव प्रैक्टिकल बोर्ड में भी तो उसमें भी तुमको समझ में नहीं आएगा कि ये करंट अंदर से कैसे काम कर रहा है सॉरी ये रेजिस्टेंस कैसे काम कर रहा है कैपेसिटर कैसे काम कर रहा है तुमको जस्ट दिखता है ऊपर से कैपेसिटर है लेकिन अंदर से कैसे काम कर रहा है वो समझना है तो इस तरह से हम लोग को मैं सिमुलेशन में तुम लोग को समझा रहा हूँ ताकि समझ में आए चीज़ को रियल बोर्ड में भी तुमको समझ में आएगा नहीं वो सब चीज़ें तो इसीलिए मैं इस तरह का यहाँ पे यूज़ करके तुम लोग को समझा रहा हूँ कि ये इस तरह से ऑपरेट करता है रेजिस्टेंस तो रेजिस्टेंस का काम क्या हो गया करंट को लिमिट करना क्लियर तो किसी का कोई सवाल है नहीं सर अच्छा और एक कंपोनेंट लास्ट कंपोनेंट डिस्कस करके आज मैं फिनिश करूंगा बाकी अगला क्लास में नेक्स्ट मूव ऑन टू इंडक्टर इंडक्टर यहाँ पे ये सिंबल किसका है पता है ना ये किसका सिंबल है इंडक्टर इंडक्टर का वही ठीक है और ये हो गया वोल्टेज सोर्स और ये स्विच हो गया ठीक है और रेजिस्टेंस लगा हुआ रहता है ना नॉर्मली इस तरह से तो इंडक्टर क्या करता है देखो वोल्टेज क्या करता है करंट फिल्टर करता है और सॉरी क्या बोल रहा हूँ मैं कैपेसिटर क्या करता है वोल्टेज फिल्टर करता है ठीक है ये मैंने थोड़ी देर पहले तुमको बोला कि कैपेसिटर डीसी वोल्टेज को फिल्टर करता है और इंडक्टर क्या करता है करंट को फिल्टर करता है समझना बात को इंडक्टर क्या करता है करंट को फिल्टर करता है और रेजिस्टेंस करंट को लिमिट करता है रेजिस्टेंस करंट को लिमिट करता है यस लिमिट करता है फिल्टर नहीं लिमिट करता है तो रेजिस्टेंस और इंडक्टर सेम है ना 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 सेम कैसे होगा सेम कैसे होगा सेम नहीं है वो लिमिट करता है रेजिस्टेंस और रेजिस्टेंस करंट को लिमिट करता है और इंडक्टर करंट को फिल्टर फिल्टर मतलब स्मूथ करता है फिक्स्ड करता है घटाता नहीं है जैसे रेजिस्टेंस क्या कर रहा है घटाता है ना उसको कम करता है फील्ड इंडक्टर कम नहीं करता है उसको स्मूथ जैसे फील्ड कैपेसिटर क्या कर रहा था स्मूथ कर रहा था वोल्टेज को फिल्टर कर रहा था फिक्स कर रहा था स्मूथ कर रहा था एक स्टेडी अमाउंट में उसको हमेशा के लिए स्टेडी अमाउंट में रखेगा वही चीज़ क्या कर रहा है इंडक्टर कर रहा है इंडक्टर की करीब करंट एटा लिमिट एटा फिक्स्ड अमाउंट लिमिट रखी बस ठीक है আচ্ছা এটা চোৱা বস্তু তোমালোকৰ আগতে মই এতিয়া চাকিটো মই ৰান কৰি আছোঁ এতিয়া মই ৰান কৰিম এতিয়া চোৱা এই তলৰ চাবা দেই ইয়াতে চালে একো বুজি নাপাবা একচুৱেলি আমি কাৰ্ভটো চালে গম পাম গ্ৰাফটো চালে এইটো কিহৰ লাইন হয় এইটো কাৰেণ্টৰ লাইন হয় আৰু এইটো কিহৰ ভল্টেজৰ চ' ধৰিব পাৰিছা আগত যেনেকৈ মই কাৰেণ্ট ভল্টেজৰ কথা কৈছিলোঁ এইবাৰ চোৱা এইবাৰ এই লাইনটো চোৱা কাৰেণ্টৰ লাইনটো চোৱা ত' কাৰেণ্টটো এটা সময়ত জিৰ' আছিলে জিৰ' অলমষ্ট মতলব জিৰ' এম্পিয়াৰ মে থা और ये थोड़ा टाइम जाके पिक में चला गया और पिक में आके कितना हो गया देखो वो 35 का रेंज में ही है देख रहे हो ना वहाँ पे 35 पॉइंट समथिंग में उसी में आ रहा है मतलब एज ए होल वहाँ पे 35 पे जाके ये स्मूथ हो गया करंट 35 में जाके क्या हो गया करंट एक तरह से स्मूथ हो गया और इसके बाद ये करंट अप डाउन यहाँ पे नहीं हो रहा है और पिक पॉइंट भी कितना ही है जीरो है अच्छा ये इसका तुम लोग एक बहुत ही गहरा यहाँ पे मीनिंग है मैं समझा रहा हूँ देखो जब कोई फ्लड आएगा
समझ लो इस सर्किट को छोड़ो, समझ लो कहीं पे फ्लड आ गया और फ्लड का जो पहला झटका होगा, अगर समझ लो कहीं पे कहीं कोई मतलब मतलब लोगों का घर वहाँ पे बहुत सारा बसा हुआ है, ठीक है, बिल्डिंग घर वगैरह है, और वहाँ पे अचानक से फ्लड आ गया, तो जो फ्लड का जो पहला पानी का जो झटका आके जो तुम्हारा किसी घर में मारे धक्का, मतलब जब भी पहला जो झटका होगा वो ज़्यादा डिस्ट्रक्टिव होगा कि नहीं, समझ में आ रहा है मैं क्या बोल रहा हूँ? जो फर्स्ट टाइम जो फ्लड का पानी आके जो कहीं पे धक्का मारेगा वो ज़्यादा डिस्ट्रक्टिव होगा, ओके okay? उसके बाद का जो पानी का फ्लो चलता रहेगा वो इतना भयानक नहीं होगा, लेकिन फर्स्ट टाइम का जो तुमको वहाँ पे जाके समुद्र जो खुंदा मारी वो पानी टू है फ्लड और ठीक है सेट क्योंकि बेसि तुम्हारे की कर डेस्ट्रय कर बुझी पाई कनसेप्ट मैं कि कब खुजी आसो तो ओके तो कारेन्टर क्षेत्र तैनक बस्तु सरा एतिया तुम्हार एज्यूम कर ला जस्ट भाभी ला जो तुम्हार घर जो लाइट आसे ठीक है मैं इने जस्ट बुझ बस्तु धरी लब कैस ला तुम घर जो लाइट तो आसे अच्छा लाइट तो तुम लोग अन करा सीट बार तुम लोग घर लाइट सीट केस ना जानवा मैं जस्ट बुझाने कह आसो जैसे घर लाइट तुम लोग अच्छा घर लाइट तो बार बद दिया मैं कैसो जो धरी ला तुम एग्जाम्पल लो मैं तुम लैपटपक धरी ला ठीक है तुम लैपटपटे धरी ला तुम तुम लैपटपर जो एल इ डि आसे जोबा लाइट ज्ले लैपटप ठीक है लैपटप जोबी लाइट ज्ले मैं एल इ डि जोबी ज्ले एल इ डि इन्स्टेन्टलि के नज्ले लगेगे नज्ले लैपटप अन करारेगे के लाइट नज्ले तुम जैसे अफ कर दिया लाइट तो तुम लोग नोटिस करा अलग समय कारण ज्लि थके आस्ते आस्ते लाइट तो बंद है नोटिस कर আস্তে আস্তে লাইটটো গৈ পেলাই কি হৈ যায় ডিম হৈ যায় একেবাৰে কিন্তু ইনষ্টেণ্টলি সেইটো কমপ্লিটলি অফ হৈ নাযায় ঠিক তেনেকৈ অন হোৱাৰ সময়তো লাইটটো ইনষ্টেণ্টলি জ্বলি নুঠে কাৰোবাৰ মাইক অফ আছে অন কৰি ল'বা কি অন আছে অফ কৰি ল'বা দেই অঁ ঠিক তেনেকৈ লাইটটো জ্বলাৰ সময়তো কি হয় তোমাৰ ইনষ্টেণ্টলি জ্বলি নুঠে আস্তে আস্তেহে লাইটটোত ব্ৰাইটনেছটো আহে পোহৰটো আহে এইটো তোমাৰ মই ঘৰৰ লাইটৰ কথা কোৱা নাই দেই এইটো ডিচি লাইট মানে যোনবিলাক ডিচি চাৰ্কিট তাৰ কথা কৈ আছোঁ মই তো এইটো কিহৰ কাৰণে হয় দিস হেপেন্স বিকজ অফ দ্য ইন্ডাক্টৰ ইন্ডাক্টৰ কাৰণে হয় এই ইয়াতে চালে গম পাই যাবা কাৰণ এতিয়া তোমাৰ লাইটটো কেতিয়া জ্বলিব কাৰেণ্ট পালে জ্বলিব এটা লাইট বা যিকোনো এটা চাৰ্কিট কেতিয়া অপাৰেট কৰিব কাৰেণ্ট পালে মই লাইটটোৱে কৈ আছোঁ এজুম কৰি লাইটটো তো লাইট কেতিয়া জ্বলিব লাইটে যেতিয়া কাৰেণ্ট পাব ফুল কাৰেণ্ট যেতিয়ালৈকে নাপায় তেতিয়া মানে যেতিয়া গৈ পেলাই ফুল কাৰেণ্ট পাই যাব সি ফুললি ব্ৰাইটনেছটো তাত আহি যাব তো ইয়াতে সেই চোৱা এতিয়া কাৰেণ্টটো ষ্টাৰ্টত কিমান থাকে সাপোজ ইয়াতে ক'ৰবাত মই কি লগাই দিলোঁ এটা সাপোজ এজিউম কৰিলোঁ ইয়াতে মই এটা এল ই ডি লগাই দিলোঁ এটা লাইট লগাই দিলোঁ এই এল ই ডিটো যেতিয়া জ্বলিব কেনেকৈ জ্বলিব আস্তেকৈ জ্বলিব কাৰণ চাৰ্কিটটো অন কৰি দিয়াৰ লগে লগে কিন্তু একেবাৰে হাই কাৰেণ্ট পাই নাযায় কাৰেণ্টটো ক'ৰ পৰা ষ্টাৰ্ট হৈছে চোৱা জিৰ'ৰ পৰা ষ্টাৰ্ট হৈছে অলপ অলপকৈ আহি আছে কাৰেণ্টটো ইমান এম্পিয়াৰ 17-19 MA তাৰপিছতে তোমাৰ এনেকৈ আহি আছে কিছানে কাৰেণ্টটো এনেকৈ অলপ অলপকৈ বাঢ়ি গৈ আছে তো একদম জিরোর পরা গৈ পেলাই হে এটা সময়ত গৈ 35 MA লৈকে কারেন্ট আহি আছে ইনস্ট্যান্টলি অন করার লগে লগে 35 MA নাহে জিরোর পরা হৈ পৰে 35 MA আহি আছে মানে কারেন্ট আস্তে আস্তেকে বাঢ়ি আহি আছে তো লাইটটো ঠিক তেনেকে অলপ অলপকে কারেন্ট কারেন্ট পাই পেলাই এটা সময়ত গৈ লাইটটো কি করে ফুল কারেন্ট পাই যায় মানে 35 MA কারেন্ট পাই গল আৰু লাইটটো ফুললি যেতিয়া কি হ'ব ব্রাইটনেসটো আহি যাব বুঝিলা আৰু এই বস্তুটো এই যিটো কি হ'ব এইটো কিন্তু ফিক্স থাকিব এটা কমি না যায় আৰু এইটো ফিক্স থাকিব 35 এইটো কিহৰ কাৰণে ফিক্স থাকিব বিকজ অফ ইণ্ডাক্টৰৰ কাৰণে আৰু ইণ্ডাক্টৰে এইটো কামো কৰি আছে কোনটো কাম ষ্টাৰ্ট পইণ্টত কাৰেণ্টটো সি কিন্তু একেবাৰে আস্তে গ্ৰেজুৱেলি সি ইনক্ৰিজ কৰি আছে ইনষ্টেণ্টলি কাৰেণ্টটো ইয়াতে আহি যোৱা নাই ইয়াতে নাপায় তাৰমানে গ্ৰেজুৱেলি অলপকৈ বাঢ়ি পেলাই এটা সময়তকৈ হাই কাৰেণ্টটো আহিব আৰু তাতে গৈ পেলাই কাৰেণ্টটো ফিক্স হৈ যাব এই গোটেই ফিনোমেনটো এই যে গোটেই ফিনোমেনটো হৈ আছে দিছ ইজ বিকজ অফ ইণ্ডাক্টৰৰ কাৰণে হৈ আছে ইণ্ডাক্টৰে কৰি আছে তাৰমানে মই যদি টেকনিকেল ভাষাত ক'ব যাওঁ আচলতে সেইবিলাক টেকনিকেল ভাষাত তোমাক বুজি নাপাবা টেকনিকেল ভাষাত ক'ব গ'লে ইট কাৰেণ্ট কাৰেণ্টে কি কৰে ইট ৰেজিষ্ট দ্য ইট লিমিটছ এনি কাইণ্ড অফ চেঞ্জ দেট হেপেন্স ইন দ্য কাৰেণ্ট কাৰেণ্টত হোৱা ছাডেন চেঞ্জক লিমিট কৰে কোনে ইণ্ডাক্টৰে বাট তুমি এনে কথা বুজি পাইছা জানো বুজি পোৱা নাই সেইকাৰণে মই তেনেকৈ বুজোৱা নাই মই বুজাই আছোঁ যে কি চিম্পুল ভাষাত ই কাৰেণ্টক ফিল্টাৰ কৰে মানে লাইক দিছ এণ্ড ছেকেণ্ডলি মই কি কৈছোঁ যে আৰু গ্ৰেজুৱেলি শ্ল'লি কাৰেণ্টটো সি এনেকৈ এটা সময়ত
পিক পয়েন্টত লৈ ইয়াক স্মুথ কৰি দিয়ে, মানে ষ্টেডি কৰি দিয়ে। সো এইটো হ'ব লাগিব, আৰু এইটো নহ'লে কি হ'ব, এই যে লাইটটো মই অলপ তোমাক ক'লোঁ, ইয়াতে যোনটো লাইট আছিলে চাপ'জ এলইডি আছিলে, সি যদি ইনষ্টেণ্টলি যদি সি 35 mA কাৰেণ্ট পাই যায় ইনষ্টেণ্টলি, প্ৰথমতে ধৰা এতিয়া সি 0 mA আছে আৰু ছুইচ অন কৰি দিয়াৰ লগে লগে 35 mA কাৰেণ্ট আহি গ'ল, কি হ'ব, লাইটটো বেয়া হোৱাৰ চান্স থাকিব, মানে ইনষ্টেণ্টলি কাৰেণ্টটো পাই গ'ল, তেতিয়া কি হয় সেই লাইটটো বেয়া হোৱাৰ চান্স থাকে। বুজি পাইছা কনফাৰ্ম কি কৈছোঁ? যেনেকৈ মই সেই পানী এক্সাম্পল দিলোঁ, ফ্লাডৰ প্ৰথম যোনটো পানী আহিব সেইটো ডেষ্ট্ৰাকশ্যন বেছিকৈ ডেষ্ট্ৰয় কৰাৰ চান্স থাকে। ঠিক তেনেকৈ কাৰেণ্টৰ ক্ষেত্ৰতো, কাৰেণ্টৰ যোনটো প্ৰথম ফ্ল' আহিব, ফাৰ্ষ্ট যোনটো হেৰি হ'ব, সি গৈ পেলাই কিন্তু বেয়া কৰিব পাৰে, গৈ পেলাই যদি সিমান এম্পাউণ্টত কাৰেণ্টেই লাগে, বাট সি গৈ পেলাই কম্পনেণ্টটোক ডেমেজ কৰিব পাৰে। সেইকাৰণে তাক কাৰেণ্টটো দিয়া হ'ব, সিমান কাৰেণ্টেই দিয়া হ'ব, বাট অলপ অলপকৈ অলপ বঢ়াই দিয়া হ'ব, তেনেকৈ গৈ পেলাই কাৰেণ্টটো গৈ পেলাই পায়। আৰু সেইটো কিহৰ কাৰণে হয়, বিকজ অফ দিচ ইণ্ডাক্টৰ, বিকজ অফ দিছ ইণ্ডাক্টৰ। ক্লিয়াৰ হ'ব? মোৰ মূৰে বিষুটি গৈছে, আজি হ'ব তেন্তে, বাকী নেক্সট ক্লাছ কৰি কৰি দিয়া। মই তোমালোকৰ চাগে তিনিটা হ'ল, হা তিনিটা হ'ল, বাকীখিনি মই নেক্সট ক্লাছ ক্লিয়াৰ কৰিম বাৰু। তো মই মোষ্টলি কালিতো বাৰু তোমালোকৰ ক্লাছ নাই, পৰহি ক্লাছ নহ'বও পাৰে, অঁ তোমালোকৰ পৰহিটো চানডে পৰি আছে ন, চানডে, ঠিক আছে হ'ব দিয়া, মই জনাম বাৰু, হ'লে হ'লে মনডে হ'ব তোমালোকৰ আৰু। স্যার পৰহি চানডে, হা পৰহি স্যাটারডে, আজি থার্সডে হয়, অঁ আজি থার্সডে, আচ্ছা স্যাটারডে, স্যাটারডে ক্লাছটো মই চিয়'ৰ নহয় তাৰমানে, হা মই মই জনাই দিম বাৰু মেছেজত তোমালোকক, মানে মই অলপ বাহিৰত যাব পাৰি কাৰণে। ওকে ওকে ঠিক আছে, আজি মই এৰিব, বাই, ঠিক আছে, বাই।